हाय फ्रेंड्स एन एस स्टाडी लोक स्वागतम आम परीक्षा जीत ऊस सपेसे आज आको इ भि एसर एट मक टेस्ट अपना आगत लैसो आशा करूँ भिडिओ भल पा जो भिडिओ भल पाए अनुग्रह कर कमेन्ट बक्सत जाना दु गति के बोलक आम समय नष्ट नक आम प्रथम प्रश्न तो लाओ आम प्रथम प्रश्न तो भारत प्रथम संरक्षित जैवमंडलर नाम कि क हेली राष्ट्रीय उद्यान ख हाटपुरा राष्ट्रीय उद्यान ग काजिरंगा राष्ट्रीय उद्यान घ मानाह राष्ट्रीय उद्यान यार उत्तर हम ख हाटपुरा राष्ट्रीय उद्यान और आम क नम्बर जी दिया आसे हेली राष्ट्रीय उद्यान एखन भारत प्रथम राष्ट्रीय उद्यान 1937 सन घोषणा करा हुई जाक बर्तमान आमी कॉर्बेट राष्ट्रीय उद्यान बुलू जानू एटू आमार जना दरकार जे हेली राष्ट्रीय उद्यानक बर्तमान की नामेरे जना जाए तेतिया होले आमी गम पालू जे एटू कॉर्बेट राष्ट्रीय उद्यान बुली जना जाए आरो आमार ग नम्बर काजिरंगा राष्ट्रीय उद्यानखनक संरक्षित बनांचल हिसाबे 1905 सनत प्रस्ताव गृहीत करिसिल आरो एटू कार्यकरी होइसिल 1908 सनत घ जी दिया आसे मानाह राष्ट्रीय उद्यान यूसे आमार अहोमर प्रथम बाघ्र संरक्षण एलेका 1973 सनत मानाह राष्ट्रीय उद्यानक अहोमर बाघ्र संरक्षण एलेका हिसाबे घोषणा करिसिल आमार दुई नम्बर प्रश्न तो हल भूमि अवक्षय रोध करार पद्धति नहय क एली क्रोपिंग पद्धति ख डाब पद्धति ग बहुतरपिया कृषि पद्धति घ झुम खेती यार उत्तर हम घ झुम खेती और बाकी जिकेटा आसे एक कीटा आमार भूमि अवक्षय रोध करार पद्धति है एलिक्रपिंग पद्धति तो खेतर माजे माजे हारी हारी कोई विहे धरणर गस रोपण करा बुझाए और आमार जी बहुतरूपिया कृषि पद्धति आसे हेटू खेतर माजे माजे घास जातियों अन्य बन गजिबले दिया और जुम खेतर विषय अपने जाने पहाड़ काटे काटि जुम खेती करे गति के भूमि अवक्षय रोध कर पद्धति नहीं तीन नम्बर बायोडाइवर्सिटी हॉटस्पॉटर धारणा कने दिल क हेकेल ख नॉर्मन मेयर्स ग ओदाम घ ऊपर एजन नार उत्तर हम नॉर्मन मेयर्स चार नम्बर प्रश्न ताजमहल परिवर्तनर कारक क सल्फर डाइऑक्साइड ख कार्बन डाइऑक्साइड ग अत्यधिक बरहुन घ ऊपर एटाओ न यार उत्तर हम क सल्फर डाइऑक्साइड आमार पाँच नम्बर प्रश्न परिवेश सुरक्षा आईन ईपीए किमान सनत ग्रहण करा हय क 1981 सनत ख 1986 सनत ग 1973 सनत घ 1980 सनत यार उत्तर हम ख 1986 सनत 1986 सनत परिवेश सुरक्षा आईन ग्रहण करा हय और आमार क नम्बर जी दिया आसे 1981 एटू हुई से वायु प्रदूषण नियंत्रण आईन ग्रहण करिसिल और ग नम्बर जी दिया आसे 1973 एटू आसिल प्रथम भाग्य प्रकल्प आईन ग्रहण करिसिल और 1980 सनत वन संरक्षण आईन ग्रहण करिसिल छः नम्बर प्रश्न कौन जन विज्ञानी परिस्थिति तंत्र इकोसिस्टेमर नाम तो दिसिल क हेकेल ख ओदाम ग दानिश घ ऊपर एजन नहय यार उत्तर हम क हेकेल सात नम्बर
ধৰিত্ৰী দিৱস কোনদিনা পালন কৰা হয়? ক 22 এপ্ৰিল, খ 7 এপ্ৰিল, গ 22 মাৰ্চ, ঘ 1 জুলাই। ইয়াৰ উত্তৰ হ'ব ক 22 এপ্ৰিল। আৰু খ যিটো দিয়া আছে আমাৰ 7 এপ্ৰিল, এইটো হৈছে বিশ্ব স্বাস্থ্য দিৱস। আৰু গ নম্বৰ 22 মাৰ্চ, এইটো হৈছে বিশ্ব জল দিৱস, কিন্তু এইটো আমাৰ চন্দ্ৰপ্ৰকা গাইডত 20 মাৰ্চ বুলি দিয়া আছে, গতিকে এইটো 22 মাৰ্চে হ'ব, 20 মাৰ্চ নহয়। আৰু ঘ 1 জুলাই, এইটো হৈছে বন মহোৎসৱ, 1 জুলাইত বন মহোৎসৱ পালন কৰা হয়, আৰু বন দিৱসটো পালন কৰা হয় 21 মাৰ্চ তাৰিখে। 8 নম্বৰ প্ৰশ্ন, পহ ৰাগ উৎসৱ কোনটো জনগোষ্ঠীয়ে উদযাপন কৰে? ক কাৰ্বি, খ ৰাভা, গ বড়ো, ঘ মিচিং। ইয়াৰ উত্তৰ হ'ব মিচিং। মিচিং জনগোষ্ঠীয়ে পহ ৰাগ উৎসৱটো উদযাপন কৰে। মই আগৰ মুখ টেষ্টত কোন জনগোষ্ঠীয়ে কি উৎসৱ পালন কৰে সেই বিষয়ে উল্লেখ কৰিছোঁ, আপোনালোকে যিসকলে চোৱা নাই তেওঁলোকে চাই ল'ব। 9 নম্বৰ প্ৰশ্ন, গৰম পানী অভয়াৰণ্য ক'ত অৱস্থিত? ক বাক্সা আৰু কোকৰাঝাৰ, খ কাৰ্বি আংলং আৰু গোলাঘাট জিলাত, গ তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত, ঘ শিৱসাগৰত। ইয়াৰ উত্তৰ হ'ব খ কাৰ্বি আংলং আৰু গোলাঘাট জিলাত। ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰতো মোৰ এটা ভিডিঅ' বনোৱা আছে, সেইটো আপোনালোকে প্লে'লিষ্টত গৈ চাব পাৰে। 10 নম্বৰ প্ৰশ্ন, আন্তৰ্জাতিক প্ৰকৃতি আৰু প্ৰাকৃতিক সম্পদ সংৰক্ষণ সংঘই IUCNএ সংৰক্ষণ কৰে? ক সংকটাপন্ন প্ৰজাতিসমূহ, খ অসুৰক্ষিত প্ৰাণীসমূহ, গ অৰণ্যত বিলুপ্ত প্ৰজাতিসমূহ, ঘ সংকট আসন্ন প্ৰজাতিসমূহ। ইয়াৰ উত্তৰ হ'ব সংকটাপন্ন প্ৰজাতিসমূহ, অৰ্থাৎ ৰেড ডাটা বুকে আমাৰ সংৰক্ষণ কৰে সংকটাপন্ন প্ৰজাতিসমূহ। সংকটাপন্ন প্ৰজাতিসমূহ হ'ল ধৰি লওক হলৌ বান্দৰ, সোণালী বান্দৰ, আৰু অসংৰক্ষিত পানীসমূহ হৈছে উদাহৰণস্বৰূপে টুপিমুৰীয়া বান্দৰ, যাক আমি হনুমান বান্দৰ বুলিও কওঁ, আৰু অৰণ্যত বিলুপ্ত প্ৰজাতিসমূহ হৈছে যিবোৰ প্ৰাণী আমাৰ চিৰিয়াখানাত আবদ্ধ কৰি সংৰক্ষণ কৰোঁ, আৰু সংকট আসন্ন প্ৰজাতিসমূহ হৈছে মাটি গাহৰি, বিলাতী হাঁহ এইবিলাক। আৰু IUCNৰ ফুল ফৰ্ম হৈছে ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অৱ নেচাৰ। 11 নম্বৰ, সোনকালে প্ৰকৃতিৰ পৰা বিলুপ্ত হোৱাৰ সম্ভাৱনা থকা প্ৰজাতিক কোৱা হয়? ক সংকট আসন্ন প্ৰজাতি, খ বিপদাপন্ন প্ৰজাতি, গ বিলুপ্ত প্ৰজাতি, ঘ অতিশয় বিপদাপন্ন প্ৰজাতি। ইয়াৰ উত্তৰ হ'ব বিপদাপন্ন প্ৰজাতি। সোনকালে প্ৰকৃতিৰ পৰা বিলুপ্ত হোৱাৰ সম্ভাৱনা থকা প্ৰজাতিক কোৱা হয় বিপদাপন্ন প্ৰজাতি। উদাহৰণস্বৰূপে ধৰি লওক হাৰগিলা, দেওহা, এইবিলাক হৈছে আমাৰ বিপদাপন্ন প্ৰাণী। আৰু সংকট আসন্ন হৈছে ভৱিষ্যতে এই প্ৰজাতিসমূহ সংকটাপন্ন হৈ পৰাৰ সম্ভাৱনা আছে, ধৰি লওক বিলাতী হাঁহ, ৰাজভাটৌ, এইকেইটা সংকট আসন্ন প্ৰজাতি হয়। আৰু গ বিলুপ্ত প্ৰজাতি, ইতিমধ্যেই প্ৰজাতিৰ সকলো সদস্যই নাইকিয়া হৈছে, এনেকুৱা প্ৰজাতিক বিলুপ্ত প্ৰজাতি বুলি কোৱা হয়, ধৰি লওক আমেৰিকাৰ ডৰু চৰাই, মৰিচাছ দ্বীপৰ ডৰু চৰাই। আৰু ঘ, ঘ নম্বৰ হৈছে অতিশয় বিপদাপন্ন, যিবিলাক প্ৰজাতি অতি সোনকালেই প্ৰকৃতিৰ পৰা বিলুপ্ত হোৱাৰ সম্ভাৱনা আছে তেনেকুৱা প্ৰজাতিক অতিশয় বিপদাপন্ন প্ৰজাতি বুলি কোৱা হয়। উদাহৰণস্বৰূপে শগুণ, পাতি শগুণ,
ৰঙামূৰীয়া শকুন এইবিলাক। 12 নম্বৰ, পানীত বীজাণুনাশক হিচাপে কি ব্যৱহাৰ কৰা হয়? ক কিচেল গোহৰ, খ নাইট্ৰজেন, গ পটাছিয়াম, পাৰ মেংগানেট, ঘ ওপৰৰ এটাও নহয়। ইয়াৰ উত্তৰ হ'ব গ পটাছিয়াম পাৰ মেংগানেট। 13 নম্বৰ, কাহৰ বিষয়ে কৰা অধ্যয়নক কি বোলে? ক পেলিঅ'নটোলজি, খ এগ্ৰষ্ট্ৰলজি, গ এণ্টমোলজি, ঘ মেটাৰলজি। ইয়াৰ উত্তৰ হ'ব এগ্ৰষ্ট্ৰলজি। ঘাঁহৰ বিষয়ে কৰা অধ্যয়নক এগ্ৰষ্ট্ৰলজি বুলি কোৱা হয়। আৰু ক নম্বৰ যিটো দিয়া আছে পেলিঅ'নটোলজি, এইটো হৈছে বিলুপ্তিৰ গৰাহত জীৱৰ সংৰক্ষণ আৰু পুনৰুদ্ধাৰৰ বিষয়ে কৰা অধ্যয়নক পেলিঅ'নটোলজি বুলি কোৱা হয়। আৰু গ যিটো দিয়া আছে এণ্টমোলজি, এইটো হৈছে পতংগৰ বিষয়ে কৰা অধ্যয়নক এণ্টমোলজি বুলি কোৱা হয়। আৰু ঘ মেটাৰলজি, এইটো হৈছে বায়ুমণ্ডলৰ বিষয়ে কৰা অধ্যয়নক মেটাৰলজি বুলি কোৱা হয়। 14 নম্বৰ প্ৰশ্ন, আমাৰ শৰীৰত থকা তেজৰ তৰল অংশক কি বুলি কোৱা হয়? ক ৰক্তকণিকা, খ হিমগ্ল'বিন, গ প্লাজমা, ঘ ওপৰৰ আটাইকেইটা শুদ্ধ। ইয়াৰ উত্তৰ হ'ব গ প্লাজমা। তেজৰ তৰল অংশক প্লাজমা বুলি কোৱা হয়। আৰু খ যিটো দিয়া আছে হিমগ্ল'বিন, এইটো হৈছে আমাৰ তেজত থকা এটা ৰাসায়নিক যৌগ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনেকুৱা পাইছে অনুগ্ৰহ কৰি আপোনালোকে কমেণ্ট বক্সত জনাই দিব। যদি ভাল পাইছে ভাল বুলি জনাব আৰু যদি বেয়া পাইছে বেয়া বুলি জনাই দিব। 15 নম্বৰ প্ৰশ্ন, তলৰ কোনটো সেউজ গৃহ গেছ হয়? ক কাৰ্বন ডাই অক্সাইড, CO2, খ মিথেন, CH4, আৰু নাইট্ৰাচ অক্সাইড, N2O, গ পলিফ্লৰ কাৰ্বন, PFC, ঘ ওপৰৰ আটাইকেইটা শুদ্ধ। ইয়াৰ উত্তৰ হ'ব ঘ ওপৰৰ আটাইকেইটা শুদ্ধ। ওপৰত উল্লেখ কৰা আটাইকেইটা হৈছে সেউজ গৃহ গেছ। ইয়াৰ উপৰিও হাইড্ৰ'ফ্লৰ'কাৰ্বন HFC আৰু ছালফাৰ ফ্লৰাইড SF6, এইকেইটাও সেউজ গৃহ গেছ হয়। আৰু এই গেছবোৰেই আমাৰ পৃথিৱীৰ তাপমাত্ৰা বৃদ্ধি কৰে। এইকেইটাই হৈছে আমাৰ সেউজ গৃহ গেছ। 16 নম্বৰ প্ৰশ্ন, তলৰ কোনটো মানৱ সৃষ্ট পৰিৱেশৰ ভিতৰত পৰে? ক ৰাস্তা, খ নদী, গ অৰণ্য, ঘ বালিচৰ। ইয়াৰ উত্তৰটো হ'ব ৰাস্তা, কাৰণ নদী আমাৰ মানুহে সৃষ্টি কৰা নহয়। অৰণ্য আৰু বালিচৰ, এই দুটাও আমাৰ মানৱসৃষ্ট নহয়। মানৱসৃষ্ট উপাদানসমূহ ধৰি লওক কাগজ, কলম, শস্য, এইবিলাক হৈছে মানৱসৃষ্ট পৰিৱেশ। 17 নম্বৰ প্ৰশ্ন, পৰিৱেশ শব্দটো কোনটো ফৰাচী শব্দৰ পৰা আহিছে? ক ইনভাইৰনাৰ, খ ইনভাইৰনমেণ্ট, খ ইনভাইৰন, ঘ ওপৰৰ এটাও নহয়। ইয়াৰ উত্তৰ হ'ব ক ইনভাইৰনাৰ। ইনভাইৰনাৰ শব্দটোৰ পৰাই আমাৰ পৰিৱেশ শব্দটো আহিছে। এইটো এটা ফৰাচী শব্দ হয়। 18 নম্বৰ প্ৰশ্ন, তলৰ কোনটো জৈৱিক বস্তুৰ ভিতৰত নপৰে? ক জীৱ জন্তু, খ চৰাই চিৰিকটি, গ মাটি পানী, ঘ পোক পৰুৱা। ইয়াৰ উত্তৰ হ'ব গ মাটি পানী, এইটো আমাৰ জৈৱিক বস্তুৰ ভিতৰত নপৰে। 19 নম্বৰ প্ৰশ্ন, চিৰিয়াখানা আৰু সংগ্ৰহালয় হৈছে দেশৰ উদাহৰণ। ক সামাজিক সম্পদৰ, খ প্ৰতিষ্ঠানীয় সম্পদৰ, গ
গণমাধ্যম সম্পদৰ, ঘ প্ৰযুক্তি বিষয়ক সম্পদৰ, ইয়াৰ উত্তৰ হ'ব সামাজিক সম্পদৰ। 20 নম্বৰ, তলৰ কোনটো নবীকৰণযোগ্য সম্পদ? ক পেট্ৰল, খ কয়লা, গ ইউৰেনিয়াম, ঘ বায়ুত থকা অক্সিজেন। ইয়াৰ উত্তৰ হ'ব ঘ বায়ুত থকা অক্সিজেন, এইটো আমাৰ নবীকৰণযোগ্য সম্পদ। আৰু বাকী যিকেইটা আছে পেট্ৰল, কয়লা, ইউৰেনিয়াম, এইকেইটা হৈছে অনবীকৰণযোগ্য সম্পদ। 21 নম্বৰ প্ৰশ্ন, শস্য বৰ্তনৰ কাৰণে ক মাটিৰ উৰ্বৰতা বাঢ়ে, খ ভূমিস্খলন হয়, গ পানীৰ অপচয় কমে, ঘ মাটিৰ উৰ্বৰতা কমে। ইয়াৰ উত্তৰ হ'ব ক মাটিৰ উৰ্বৰতা বাঢ়ে। 22 নম্বৰ, নেমু টেঙাত পোৱা এচিডৰ নাম হ'ল ক গ্লাইকোলিক, খ লেক্টিক এচিড, গ চাইট্রাস এচিড, ঘ টার্টারিক এচিড। ইয়ার উত্তর হব গ সাইট্রাস এচিড, নেমুটেঘাত পোৱা এচিডর নাম হল সাইট্রাস এচিড। আমার 23 নম্বর প্রশ্ন, তলর কোনটো প্রোটিনের মূল উৎস হয়? ক মাহ, খ ফলমূল আৰু পাচলি, গ তেল, ঘ সয়াবিন। ইয়াৰ উত্তৰ হ'ব ঘ সয়াবিন। 24 নম্বৰ, বৰষুণ হোৱাত কিহে সহায় কৰে? ক বাষ্পীয় ভৱন, খ ঘনী ভৱন, গ ক আৰু খ দুয়োটাই শুদ্ধ, ঘ পৰিশ্ৰাৱণ। ইয়াৰ উত্তৰ হ'ব গ ক আৰু খ দুয়োটাই শুদ্ধ। বন্ধু বান্ধৱীসকল, মোৰ উচ্চাৰণ কিছু অসুবিধা হয়, সেইকাৰণে আপোনালোকে এই প্ৰব্লেমটো পাই থাকে, তাক লৈ বেয়াকৈ কমেণ্ট নকৰিব অনুগ্ৰহ কৰি। 25 নম্বৰ প্ৰশ্ন, জৈৱ সাৰ তৈয়াৰ কৰা হয় ক বেক্টেৰিয়াৰ পৰা, খ জন্তুৰ পৰা, গ কেঁচুৰ পৰা, ঘ ফাংগাছৰ পৰা। ইয়াৰ উত্তৰ হ'ব গ কেঁচুৰ পৰা, জৈৱ সাৰ তৈয়াৰ কৰা হয় কেঁচুৰ পৰা। 26 নম্বৰ প্ৰশ্ন, প্ৰদূষিত পানী খোৱাৰ বাবে ৰোগ হয় ক স্কাৰ্ভি, খ টাইফয়েড, গ মেলেৰিয়া, ঘ ৰক্তহীনতা। ইয়াৰ উত্তৰ হ'ব খ টাইফয়েড, প্ৰদূষিত পানীৰ পৰা আৰু বহুতো বেমাৰ হয়, সেইখিনি আমি আগৰ ভিডিঅ'কেইটাত আলোচনা কৰিছোঁ। এতিয়া আমাৰ 27 নম্বৰ প্ৰশ্ন, নৰ্মদা বচাও আন্দোলন কোনে আৰম্ভ কৰিছিল? ক সুন্দৰলাল বহুগুণা, খ মেধা পাটেকাৰ, গ অখিল গগৈ, ঘ ওপৰৰ আটাইকেইজন। ইয়াৰ উত্তৰ হ'ব খ মেধা পাটেকাৰ, মেধা পাটেকাৰে নৰ্মদা বচাও আন্দোলন আৰম্ভ কৰিছিল আৰু তেহেৰী বান্দৰ বিৰুদ্ধে আন্দোলন কৰিছিল। ক নম্বৰত দিয়া আছে সুন্দৰলাল বহুগুণাই, আৰু অখিল গগৈটোতো জানেই, অখিল গগৈয়ে আন্দোলন কৰিছিল আমাৰ সোৱণশিৰি নদী বান্দৰ বিৰুদ্ধে। 28 নম্বৰ প্ৰশ্ন, অজন স্তৰ ক'ত পোৱা যায়? ক ট্ৰপ'স্ফিয়াৰত, খ ষ্ট্ৰেট'স্ফিয়াৰত, গ থাৰ্ম'স্ফিয়াৰত, ঘ আয়নস্ফিয়াৰত। ইয়াৰ উত্তৰ হ'ব খ ষ্ট্ৰেট'স্ফিয়াৰত। 29 নম্বৰ প্ৰশ্ন, মাটি কি সম্পদ? ক জৈৱ সম্পদ, খ অজৈৱ সম্পদ, গ মিশ্ৰ সম্পদ, ঘ ক্ষয়শীল সম্পদ। ইয়াৰ উত্তৰ হ'ব গ মিশ্ৰ সম্পদ, মাটি হৈছে আমাৰ মিশ্ৰ সম্পদ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনেকুৱা পাইছে অনুগ্ৰহ কৰি কমেণ্ট বক্সত জনাই দিব। আমাৰ 30 নম্বৰ প্ৰশ্ন, ভূপাল গেছ দুৰ্ঘটনা কিমান চনত হৈছিল? ক 1980 চনত, খ 1981 চনত, গ 1982 চনত,
ঘ ঊনৈশ তিৰাশী চনত। ইয়াৰ উত্তৰ হ'ব ঘ ঊনৈশ তিৰাশী চনত। আমাৰ 31 নম্বৰ প্ৰশ্ন আৰু এটা বেছিকৈ ল'লোঁ, নল হৰিবৰ পক্ষী উদ্যান ক'ত পোৱা যায়? ক অসমত, খ পশ্চিমবংগত, গ গুজৰাটত, ঘ হাৰিয়ানাত। ইয়াৰ উত্তৰ হ'ব গ গুজৰাটত। নল হৰিবৰ পক্ষী উদ্যান পোৱা যায় গুজৰাটত। নমস্কাৰ বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনেকুৱা পাইছে অনুগ্ৰহ কৰি কমেণ্ট বক্সত জনাই দিব। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, যাতে পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকে পোনপ্ৰথমে পাই যায়। গতিকে আপোনালোক ভালে থাকক, কুশলে থাকক, আপোনালোকৰ আগন্তুক টেট পৰীক্ষা ভালেই হওক তাৰে কামনা কৰি আজিৰ ভিডিঅ'টো মই সমাপ্ত কৰিলোঁ। ধন্যবাদ।